মই একচুয়ালি বেসিক যেটো মাশরুম অসরাসর যে আমার সকল রাইজে করে এই মাশরুমটা আমি 20 বছর পর আমি করি আছো ইয়ানে 2002-3 সনৰ পৰা এটো ওয়েস্টার বুলিকা এটো মই 3 বছৰ আগৰ পৰা ট্রাই কৰি আছো এটো নতুন প্ৰজাতিৰ এটা মাশরুম প্ৰজাতিৰ ওপৰ পুৰণাই জেনিবা আমাৰ ইয়াত অসমত বৰ বেছি মানুহে নকৰে হেতু হেতি আমাৰ কাৰণে এটমস্ফিয়াৰ যেটো ওয়েদারটো ফ্লেক্সিবল হৈ থাকে কাৰণে নোৱাৰে এবাৰ মই সাকসেস হৈছো 3 বছৰৰ আগৰ পৰা মই কৰি আছিলোঁ এবাৰ মই সাকসেস হৈছো এটো একচুয়ালি ইংৰাজীত মিল্কি মাশরুম বুলি কয় আৰু হিন্দীত দুধিয়া ফাফুন বুলি কয় বা দুধিয়া মাশরুম বুলি কয় এটা অসমীয়াত আৰু দুটা লেংগুৱেজে যদি গাখীৰৰ লগত ৰিলেটেড এখানে মই এটো দুগ্ধ মাশরুম বুলি নামাকৰণ কৰিছোঁ বিশেষ মই নাজানো এনেকৈ সাইণ্টিফিকেলি অসমীয়াত কি বুলি কয় সেইটো মই নাজানো কিন্তু মই নিজে এটা নামাকৰণ কৰি লৈছোঁ যে এইটো দুগ্ধ কাঠফুলা বুলি এটা এটা হাইলি 14 মানে কলেষ্ট্ৰলটো খুব কম কলেষ্ট্ৰল আৰু প্ৰটিনৰ মাত্ৰাটো খুব বেছি এখানে ইয়াৰ যিটো নিউট্ৰিচিয়ান প্ৰপাৰ্টিজটো অন্য যিটো বেছিক মাছৰুমতকৈ বহুত ওপৰত মানে এখানে আৰু খাই খুব ভাল লাগে নিজেও খাওঁ মই আৰু এইবাৰ ছাকচেছ হৈ পেলাই খুব ভাল লাগিছে মাছৰুম খেতি পাৰি কাৰণ মই নিজে এখন ঘৰ চলাই আছোঁ যেতিয়া ইয়াৰ পৰাই মই এখন ধুনীয়া পৰিয়াল চলি আছে পাৰি কাৰণ আমাৰ ইয়াত বিশেষকৈ অন্য ৰাইজৰ তুলনাত আমাৰ ইয়াত যিটো মাছৰুমৰ কাৰণে যিকেইটা ব্যৱহাৰ হোৱা ৰ' মেটেৰিয়েল সেইটো খুব কম খৰচত বা কিছুমান কম খৰচ মানে ফ্ৰীকৈ পোৱা যায় যেনেকৈ ধানৰ খেৰটো মেইন প্ৰপাৰ্টিজটো হৈছে ধান খেৰ এইখিনিতো সময়ত যদি আপুনি গোটাই থ'ব পাৰে ফ্ৰীকৈ পাওঁ তেনেহ'লেতো থাকিলে কিন্তু কঠীয়াটোতো য'তে ত'তে পায় মৰিয়াটো পাব বা অনলাইন কিনিব পাৰে আপুনি ফ্লিপকাৰ্ট এমাজন ঘৰটো নোকোৱাকৈ আপোনাৰ যেনেকৈ কঠীয়াটো আনিলে তাৰপিছত কমাৰ্চিয়েল ভিত্তিত বুলি ক'লে 5-6 হাজাৰৰ পৰা 10-12 হাজাৰৰ ভিতৰত আপুনি সৰুকৈ এটা ষ্টাৰ্ট কৰি দিব পাৰে তাৰপিছত আপোনাৰ ব্যৱসায় ভাল হৈছে তেতিয়া লাহেকৈ বঢ়াব পাৰে এইটোৱে আৰু এটা চিলিণ্ডাৰো যদি আপুনি 1 কেজি বা 1.5 কেজিকেও হিচাপ কৰোঁ যদি 3 হাজাৰ চিলিণ্ডাৰ কৰোঁ বা 6 হাজাৰ চিলিণ্ডাৰ কৰোঁ 6 হাজাৰ কেজি 1 কেজিকৈ হ'লেও তো 1 কেজিত যদি 200 টকাকৈ বেচোঁ ভালেমানকৈ আমি এটা